नमस्कार आपनालोक सकलोके स्वागतम जानाइछो आसाम जिके चेनेलर अन्यता भिडिओलै आजिर भिडिओटो 2022 सनत अनुष्ठित होइ जुवा एडीआरई एग्जामर क्वेशन पेपारखन लय आहिछो गतिके बलकसन आजिर भिडिओटो आरम्भ करू। आजिर प्रथम प्रश्नटो हल विक्टोरिया मेमोरियल कोन ठाइत अवस्थित। अप्शन एसे कलिकता, नतुन दिल्ली, मुम्बाई आरु भोपाल। इयार शुद्ध एन्सारटो हल अप्शन नम्बर ए कलिकता। विक्टोरिया मेमोरियल कलिकतात अवस्थित। इयार पिछर प्रश्नटि हल हिमा दासे कोनबिध खेलत अंशग्रहण करे। অপশন আছে ট্রিপল জাম্প, লং ডিস্টেন্স রান, স্প্রিন্ট শর্ট ডিস্টেন্স আর হার লস। ইয়ার শুদ্ধ এনসারটো হল অপশন নম্বর সি স্প্রিন্ট শর্ট ডিস্টেন্স। হিমা দাসে স্প্রিন্ট শর্ট ডিস্টেন্সত অংশগ্রহণ করে। ইয়ার পিছর প্রশ্ন ডিসেম্বর 2021 বর্ষত অসম্ভাব্য বঁটা কোনগী ব্যক্তিক প্রদান করা হয়েছে। অপশন আছে জিতেন্দ্রনাথ গোস্বামী, রতন টাটা, রতন থিয়াম আর অমল প্রভা দাস। ইয়ার শুদ্ধ এনসারটো হল অপশন নম্বর বি রতন টাটা। ইয়ার পিছর প্রশ্ন নরেন্দ্র মোদী স্টেডিয়ামখন কোন ঠাইত অবস্থিত। অপশন আছে বড়োদা, সুরাত, মেহসানা আর আহমেদাবাদ। ইয়ার শুদ্ধ এনসারটো হল অপশন নম্বর ডি আহমেদাবাদ। নরেন্দ্র মোদী স্টেডিয়ামখন আহমেদাবাদ ঠাইত অবস্থিত। ইয়ার পিছর প্রশ্ন এম পি এল এ ডি আসনিত এল এ ডির সম্পূর্ণ রূপটো হয়েছে। অপশন আছে লোকেল এসেস ডেভেলপমেন্ট, লোকেল এরিয়া ডেভেলপমেন্ট, লোডিং এসেস ডেভেলপমেন্ট আর লোকেল এরিয়া ডিস্ট্রিবিউশন। ইয়ার শুদ্ধ এনসারটো হল অপশন নম্বর বি লোকেল এরিয়া ডেভেলপমেন্ট। এম পি এল এ ডি আসনিত এল এ ডিৰ সম্পূৰ্ণ ৰূপটো হৈছে লোকেল এরিয়া ডেভেলপমেন্ট। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল কোনগৰাকী ব্যক্তিৰ জন্মদিনত অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়। অপশ্যন আছে ভোগেশ্বৰ বৰুৱা, মনালিছা বৰুৱা মেহতা, হিমা দাস আৰু ৰাধা গোবিন্দ বৰুৱা। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱাৰ জন্মদিনত অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় আৰু তেওঁ প্ৰথম অৰ্জুন বঁটা প্ৰাপ্ত অসমীয়া হয়। অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় 3 ছেপ্টেম্বৰ তাৰিখে, গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনটো স্থানে অসম আৰু অৰুণাচল সংলগ্ন কৰিছে। অপশ্যন আছে দিৰাং, বক্সিৰহাট, ডিমাপুৰ আৰু যোৰহাট। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ দিৰাং। দিৰাং স্থানে অসম আৰু অৰুণাচল সংলগ্ন কৰিছে। ইয়াৰ পিছৰ প্ৰশ্ন ইণ্ডিয়ান চিভিল ছাৰ্ভিচ আই চি এছ পৰীক্ষাত উত্তীৰ্ণ হোৱা অসমৰ প্ৰথমগৰাকী ব্যক্তি কোন আছিল। অপশ্যন আছে জামচংগা নামপৈ, আনন্দৰাম বৰুৱা, হেমচন্দ্ৰ বৰুৱা আৰু পাৰ্বতী প্ৰসাদ বৰুৱা। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ বি আনন্দৰাম বৰুৱা। ইয়াৰ পিছৰ প্ৰশ্ন প্ৰত্যেক ক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া থাকে, শীৰ্ষক পদাৰ্থ বিজ্ঞানৰ সূত্ৰটো কোনে আগবঢ়াইছে। অপশ্যন আছে বেঞ্জামিন ফ্ৰেংকলিন, মাইকেল ফেৰাডে, ছাৰ আইজাক নিউটন আৰু এলবাৰ্ট আইনষ্টাইন। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ চি ছাৰ আইজাক নিউটন। প্ৰতিক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া থাকে, শীৰ্ষক পদাৰ্থ বিজ্ঞান সূত্ৰটো আগবঢ়াইছে ছাৰ আইজাক নিউটনে। ইয়াৰ পিছৰ প্ৰশ্ন জিম্বাবৱেৰ ৰাজধানী চহৰখনৰ নাম কি। অপশ্যন আছে নাইৰুবি, হাৰাৰে, কাইৰো আৰু খাৰ্টুম। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ বি হাৰাৰে। জিম্বাবৱেৰ ৰাজধানী চহৰখনৰ নাম হ'ল হাৰাৰে। ইয়াৰ পিছৰ প্ৰশ্ন সংযুক্ত আৰৱ এমিৰেট ইউ এ ইৰ মুদ্ৰাৰ নাম কি। অপশ্যন আছে ৰুবল, ডিনাৰ, ডিৰহাম আৰু ছেকেল। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ চি ডিৰহাম। সংযুক্ত আৰৱ এমিৰেটৰ মুদ্ৰাৰ নাম ডিৰহাম। ইয়াৰ পিছৰ প্ৰশ্ন কোন দুখন নগৰৰ মাজত নৰনাৰায়ণ সেতু অৱস্থিত। অপশ্যন আছে তেজপুৰ আৰু কলিয়াবৰ, নগাঁও আৰু যোৰহাট, যোগীগুফা আৰু পঞ্চৰত্ন, ডিব্ৰুগড় আৰু ধেমাজি। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ চি যোগীগুফা আৰু পঞ্চৰত্ন। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল আহোম ৰাজ্যৰ শেষৰজন ৰজা কোন আছিল। অপশ্যন আছে চন্দ্ৰকান্ত সিংহ, যোগেশ্বৰ সিংহ, কমলেশ্বৰ সিংহ আৰু পুৰন্দৰ সিংহ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ডি পুৰন্দৰ সিংহ। আহোম ৰাজ্যৰ শেষৰজন ৰজা আছিল পুৰন্দৰ সিংহ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা অমল আপোনাৰ দেশ প্ৰথমে ক'ত প্ৰকাশিত হৈছিল। অপশ্যন আছে বাহী, অৰুণোদয়, জোনবিৰি আৰু জোনাকী। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ বাহী। লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা অমল আপোনাৰ দেশ প্ৰথমে বাহী আলোচনীত প্ৰকাশিত হৈছিল আৰু বাহী আলোচনীখন প্ৰকাশ পাইছিল 1909 চনত, গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল বেংকক কোনখন দেশৰ ৰাজধানী চহৰ। অপশ্যন আছে দক্ষিণ কোৰিয়া, ফিলিপাইন, ইণ্ডোনেছিয়া আৰু থাইলেণ্ড। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ডি থাইলেণ্ড। বেংকক থাইলেণ্ড দেশৰ ৰাজধানী চহৰ। ইয়াৰ পিছৰ প্ৰশ্ন গোপীনাথ বৰদলৈৰ ঠিক পিছতে অসমৰ মুখ্যমন্ত্ৰী কোন হৈছিল। অপশ্যন আছে বিমলা প্ৰসাদ চলিহা, হৰচন্দ্ৰ সিংহ, বিষ্ণুৰাম মেধি আৰু গোলাপ বৰবৰা। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ চি বিষ্ণুৰাম মেধি। আমি সকলোৱে জানো যে গোপীনাথ বৰদলৈ আছিল অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আৰু দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী আছিল বিষ্ণুৰাম মেধি। তেখেতক অসমত আইৰণ মেন অৱ আছাম বুলি জনা যায়, গতিকে আপোনালোকে মনত ৰাখিব। ইয়াৰ পিছৰ প্ৰশ্ন অসমৰ সৰ্বপ্ৰথম চিকিৎসা মহাবিদ্যালয়খন কোন ঠাইত স্থাপিত হৈছিল। অপশ্যন দি আছে যোৰহাট, গুৱাহাটী, শিলচৰ আৰু ডিব্ৰুগড়।
ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ডি ডিব্ৰুগড়। অসমৰ সৰ্বপ্ৰথম চিকিৎসা মহাবিদ্যালয়খন ডিব্ৰুগড় ঠাইত স্থাপিত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল নিম্নলিখিত কোনখন ঠাই নতুন দিল্লীৰ নিকটৱৰ্তী। অপশ্যন আছে গুৰুগ্ৰাম, নন্দীগ্ৰাম, ছেকন্দ্ৰাবাদ আৰু ধানবাদ। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ এ গুৰুগ্ৰাম। গুৰুগ্ৰাম ঠাই নতুন দিল্লীৰ নিকটৱৰ্তী। ইয়াৰ পিছৰ প্ৰশ্ন মাৰ্গাৰেট থেচাৰ কোনখন দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আছিল। অপশ্যন আছে নিউজিলেণ্ড, কানাডা, ইজৰাইল আৰু ইংলেণ্ড। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ডি ইংলেণ্ড। মাৰ্গাৰেট থেচাৰ ইংলেণ্ড দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আছিল। ইয়াৰ পিছৰ প্ৰশ্ন ৰাছিয়া আৰু আলাস্কাৰ মাজৰ জলভাগ হৈছে। অপশ্যন আছে পানামা খাল, বেৰিং প্ৰণালী, সুয়েজ খাল আৰু পক প্ৰণালী। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ বি বেৰিং প্ৰণালী। ৰাছিয়া আৰু আলাস্কাৰ মাজৰ জলভাগ হৈছে বেৰিং প্ৰণালী। ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনখন চহৰ সাগৰ তীৰত অৱস্থিত নহয়। অপশ্যন আছে বাংগালুৰু, চেন্নাই, মুম্বাই আৰু কোচিন। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ এ বাংগালুৰু। বাংগালুৰু চহৰ সাগৰ তীৰত অৱস্থিত নহয়। ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনবিধ বাহনক ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰী এন এইচ এ আইৰ ফাষ্টটেগ টলৰ পৰা ৰেহাই দিয়া হয়। অপশ্যন দি আছে এম্বুলেঞ্চ, পেট্ৰলিয়াম টেংকাৰ, বয়োজ্যেষ্ঠ নাগৰিকৰ ব্যক্তিগত বাহন, প্ৰতিৰক্ষা কৰ্মীৰ ব্যক্তিগত বাহন। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ এ এম্বুলেঞ্চ। ইয়াৰ পিছৰ প্ৰশ্ন অসমৰ প্ৰথমটো আধুনিক ৰংমঞ্চ বান থিয়েটাৰ কোন ঠাইত অৱস্থিত। অপশ্যন দি আছে গুৱাহাটী, যোৰহাট, তেজপুৰ আৰু নগাঁও। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ চি তেজপুৰ। অসমৰ প্ৰথমটো আধুনিক ৰংমঞ্চ বান থিয়েটাৰ তেজপুৰ ঠাইত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনখন দেশ দক্ষিণ আমেৰিকাৰ অন্তৰ্গত। অপশ্যন দি আছে ছোমালিয়া, বলিভিয়া, তাছমেনিয়া আৰু কম্বোডিয়া। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ বি বলিভিয়া। বলিভিয়া দেশ দক্ষিণ আমেৰিকাৰ অন্তৰ্গত। ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ কোনটো আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছিল। অপশ্যন দি আছে অসহযোগ আন্দোলন, ভাৰত ত্যাগ আন্দোলন, চিপাহী বিদ্ৰোহ আৰু আইনমান্য আন্দোলন। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ বি ভাৰত ত্যাগ আন্দোলন। ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ভাৰতীয় আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন প্ৰথম ভাৰতীয় মহাকাশচাৰী কোন আছিল। অপশ্যন আছে কল্পনা চাওলা, বিক্ৰম চাৰাভাই, ৰাকেশ শৰ্মা আৰু য়ুৰি গাগাৰিন। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ চি ৰাকেশ শৰ্মা। প্ৰথম ভাৰতীয় মহাকাশচাৰী আছিল ৰাকেশ শৰ্মা। ইয়াৰ পিছৰ প্ৰশ্ন অসম ৰাজ্যিক সংগ্ৰহালয়খন ক'ত অৱস্থিত। অপশ্যন আছে মাজুলী, গুৱাহাটী, নগাঁও আৰু কহৰা। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ বি গুৱাহাটী। অসম ৰাজ্যিক সংগ্ৰহালয়খন গুৱাহাটীত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিতসকলৰ কোনগৰাকীয়ে অসমৰ কেবিনেট মন্ত্ৰী হিচাপে শেহতীয়াকৈ নিযুক্তি লাভ কৰিছে। অপশ্যন আছে পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱা, ৰণোজ পেগু আৰু অজন্তা নেওগ। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ বি জয়ন্ত মল্ল বৰুৱা। ইয়াৰ পিছৰ প্ৰশ্ন হ'ল কোনটো বৰ্ষত দূৰদৰ্শনে ভাৰতত ৰঙীন টেলিভিছন অনুষ্ঠান আৰম্ভ কৰিছিল। অপশ্যন আছে 1991, 1985, 1980 আৰু 1982। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ডি 1982। 1982 বৰ্ষত দূৰদৰ্শনে ভাৰতত ৰঙীন টেলিভিছন অনুষ্ঠান আৰম্ভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন বয়িং কোম্পানীৰ প্ৰাথমিক উৎপাদন সামগ্ৰী কি। অপশ্যন আছে বিমান বাহন, ব্ৰেকফাষ্ট ব্যৱহাৰ হোৱা হৈছে, জোতা আৰু ঔষধ। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ এ বিমান বাহন। বয়িং কোম্পানীৰ প্ৰাথমিক উৎপাদন সামগ্ৰী হৈছে বিমান বাহন। ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিতসমূহৰ কোনটো মৌল নহয়। অপশ্যন আছে টিন, পাৰদ, আয়োডিন আৰু কোৱাৰ্ছ। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ডি কোৱাৰ্ছ। কোৱাৰ্ছ মৌল নহয়। ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিত ক্ৰীড়াসমূহৰ কোনটো বল ব্যৱহৃত নহয়। অপশ্যন আছে গল্ফ, লন টেনিছ, টেবুল টেনিছ আৰু বেডমিণ্টন। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ডি বেডমিণ্টন। বেডমিণ্টন ক্ৰীড়াত বল ব্যৱহৃত নহয়। ইয়াৰ পিছৰ প্ৰশ্ন প্ৰতিবছৰে মে' মাহৰ 8 তাৰিখে নিম্নলিখিত কোনটো দিৱস পালন কৰা হয়। অপশ্যন আছে পৰিৱেশ দিৱস, দফাত নিষিদ্ধ দিৱস, শ্ৰমিক দিৱস আৰু ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰিচেণ্ট দিৱস। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ডি ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰিচেণ্ট দিৱস। মে' মাহৰ 8 তাৰিখে ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰিচেণ্ট দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন 1994 বৰ্ষত চৰকাৰী সেৱা শাখাত ৰামন মেক্সেছে বঁটাটি কাক প্ৰদান কৰা হৈছিল। অপশ্যন আছে অৰবিন্দ কেজৰিৱাল, টি এন শেষান, ডক্টৰ কিৰণ বেদী আৰু চিন্তামণ্ডী দেশমুখ। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ চি ডক্টৰ কিৰণ বেদী। ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিতসমূহৰ কোনটো ভাৰতৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ।
অপশ্যন আছে ভাস্কৰ, ৰোহিণী, আৰ্যভট্ট আৰু ইনছাট আয়ে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ চি, আৰ্যভট্ট, ভাৰতৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ আৰ্যভট্ট। ইয়াৰ পিছৰ প্ৰশ্ন, এজন ব্যক্তিয়ে যদি টাকাৰে ধন বিনিময় কৰে তেন্তে তেওঁ কোনখন দেশত আছে? অপশ্যন আছে নেপাল, পাকিস্তান, কম্বোডিয়া আৰু বাংলাদেশ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ডি, বাংলাদেশ। এজন ব্যক্তিয়ে যদি টাকাৰে ধন বিনিময় কৰে তেন্তে তেওঁ বাংলাদেশ দেশত আছে। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, কোনখন দেশে ভাৰতলৈ হিঙৰ সৰ্বাধিক ৰপ্তানি কৰে? অপশ্যন আছে স্পেইন, মেক্সিকো, আফগানিস্তান আৰু ৰাছিয়া। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ চি, আফগানিস্তান। আফগানিস্তান দেশে ভাৰতলৈ হিঙৰ সৰ্বাধিক ৰপ্তানি কৰে। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ভাৰতৰ কোনখন ৰাজ্যৰ পৰ্যটনৰ টেগ লাইন হৈছে গডছ অ'ন কাণ্ট্ৰি? অপশ্যন আছে কৰ্ণাটক, জম্মু আৰু কাশ্মীৰ, ৰাজস্থান আৰু কেৰালা। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ডি, কেৰালা। ভাৰতৰ কেৰালা ৰাজ্যৰ পৰ্যটনৰ টেগ লাইন হৈছে গডছ অ'ন কাণ্ট্ৰি। ইয়াৰ পিছৰ প্ৰশ্ন, নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমীখন কোনখন ৰাজ্যত অৱস্থিত? অপশ্যন আছে অসম, মেঘালয়, অৰুণাচল প্ৰদেশ আৰু মণিপুৰ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ বি, মেঘালয়। নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমীখন মেঘালয় ৰাজ্যত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, কাউণ্টাৰ ইনচাৰ্জেঞ্চি এণ্ড জাংগল ৱাৰফেয়াৰ স্কুলখন মিজোৰামৰ ক'ত অৱস্থিত? অপশ্যন আছে আইজাল, লুংলে, চাৰশিপ আৰু ভাইৰেংটে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ডি, ভাইৰেংটে। কাউণ্টাৰ ইনচাৰ্জেঞ্চি এণ্ড জাংগল ৱাৰফেয়াৰ স্কুলখন মিজোৰামৰ ভাইৰেংটেত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, চাংঘাই নামৰ জন্তুবিধ পোৱা ঠাইখন? অপশ্যন আছে কেইবুৰ লামজাও ৰাষ্ট্ৰীয় উদ্যান, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, নামদফা ৰাষ্ট্ৰীয় উদ্যান আৰু নকৰেক ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ, কেইবুৰ লামজাও ৰাষ্ট্ৰীয় উদ্যান। চাংঘাই নামৰ জন্তুবিধ পোৱা ঠাইখন হৈছে কেইবুৰ লামজাও ৰাষ্ট্ৰীয় উদ্যান। ইয়াৰ পিছৰ প্ৰশ্ন, হাড়গিলাৰ সুৰক্ষাৰ বাবে কৰা প্ৰচেষ্টাৰ বাবে প্ৰদান কৰা গ্ৰীণ অস্কাৰ বুলিও জনাজাত হুইতলি বঁটাটি কোনগৰাকী ব্যক্তিয়ে লাভ কৰিছিল? অপশ্যন দি আছে পূৰ্ণিমা দেৱী বৰ্মন, যাদৱ পায়েং, বীৰুবালা ৰাভা আৰু ৰোহিত চৌধুৰী। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ, পূৰ্ণিমা দেৱী বৰ্মন। ইয়াৰ পিছৰ প্ৰশ্ন, শিক্ষাৰ অধিকাৰ আইনখন মৌলিক অধিকাৰ হিচাপে দেশৰ অধীনত প্ৰণয়ন কৰা হৈছিল? অপশ্যন আছে অনুচ্ছেদ 21A, অনুচ্ছেদ 25, অনুচ্ছেদ 18 আৰু অনুচ্ছেদ 23। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ, অনুচ্ছেদ 21A, শিক্ষাৰ অধিকাৰ আইনক মৌলিক অধিকাৰ হিচাপে অনুচ্ছেদ 21ৰ অধীনত প্ৰণয়ন কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, অৰ্থশাস্ত্ৰৰ গ্ৰন্থকাৰ চাণক্য কাৰ ৰাজসভাত এগৰাকী মন্ত্ৰী আছিল? অপশ্যন দি আছে অশোক, সমুদ্ৰগুপ্ত, চন্দ্ৰগুপ্ত মৌৰ্য আৰু বিন্দুসাৰ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ চি, চন্দ্ৰগুপ্ত মৌৰ্য। অৰ্থশাস্ত্ৰৰ গ্ৰন্থকাৰ চাণক্য চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজসভাত এগৰাকী মন্ত্ৰী আছিল। ইয়াৰ পিছৰ প্ৰশ্ন, নিম্নলিখিত কোনগৰাকী অভিযাত্ৰীয়ে মহম্মদ বিন তুগলকৰ ৰাজত্বকালত ভাৰত ভ্ৰমণ কৰিছিল? অপশ্যন আছে পাহিয়েন, হিউৱেন চাং, ভাস্কো দা গামা আৰু ইবন বটুতা। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ডি, ইবন বটুতা। ইয়াৰ পিছৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথমগৰাকী আইন আৰু ন্যায়মন্ত্ৰী কোন? অপশ্যন দি আছে বল্লভভাই পেটেল, মৌলানা আবুল কালাম আজাদ, চি ৰাজাগোপালাচাৰী আৰু বি আৰ আম্বেদকাৰ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ডি, বি আৰ আম্বেদকাৰ। স্বাধীন ভাৰতৰ প্ৰথমগৰাকী আইন আৰু ন্যায়মন্ত্ৰী আছিল বি আৰ আম্বেদকাৰ। ইয়াৰ পিছৰ প্ৰশ্ন, দুৰাণ লাইনে যি দুখন দেশৰ সীমাৰেখা গঠন কৰে সেই দুখন দেশ হৈছে? অপশ্যন দি আছে পাকিস্তান আৰু আফগানিস্তান, পাকিস্তান আৰু ভাৰত, ভাৰত আৰু ব্ৰহ্মদেশ আৰু ভাৰত আৰু বাংলাদেশ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ, পাকিস্তান আৰু আফগানিস্তান। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতত যিটো বঁটাৰ বাবে ৰাষ্ট্ৰীয় আন্তঃবিদ্যালয় ফুটবল টুৰ্ণামেণ্ট খেলা হয় সেই বঁটাটো হৈছে? অপশ্যন দি আছে দুৰাণ কাপ, সুব্ৰত কাপ, দুলীপ ট্ৰফি আৰু ইৰাণী ট্ৰফি। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ বি, সুব্ৰত কাপ। পিছৰ প্ৰশ্নটো হ'ল, 1926 চনত স্থাপন কৰা অসমৰ সৰ্বপ্ৰথম ব্যক্তিগত খণ্ডৰ বেংকটো হৈছে? অপশ্যন দি আছে অসম কোপাৰেটিভ এপেক্স বেংক লিমিটেড, ডিঅ' গুৱাহাটী বেংক লিমিটেড, অসম গ্ৰামীণ বিকাশ বেংক আৰু লখিমী গাঁৱলীয়া বেংক। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ বি, ডিঅ' গুৱাহাটী বেংক লিমিটেড। ইয়াৰ পিছৰ প্ৰশ্ন, NITI আয়োগৰ পদেন চেয়াৰমেনগৰাকী কোন? অপশ্যন দি আছে ভাৰতৰ প্ৰধানমন্ত্ৰী, ভাৰতৰ বিত্তমন্ত্ৰী, ভাৰতীয় ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰ আৰু ভাৰতৰ গৃহমন্ত্ৰী। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ, ভাৰতৰ প্ৰধানমন্ত্ৰী। NITI আয়োগৰ পদেন চেয়াৰমেনগৰাকী আছিল ভাৰতৰ প্ৰধানমন্ত্ৰী। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতবৰ্ষত কোন প্ৰকাৰৰ গণতন্ত্ৰ অনুসৰণ কৰা হয়? অপশ্যন দি আছে প্ৰতিনিধিত্বমূলক গণতন্ত্ৰ, ৰাষ্ট্ৰপতি গণতন্ত্ৰ, সংসদীয় গণতন্ত্ৰ আৰু অংশগ্ৰহণমূলক গণতন্ত্ৰ। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ এ, প্ৰতিনিধিত্বমূলক গণতন্ত্ৰ। ইয়াৰ পিছৰ প্ৰশ্ন, বাংলাদেশত গংগা নদীৰে মিলিত হোৱাৰ পিছত ব্ৰহ্মপুত্ৰ নদী কি নামেৰে জনা যায়?
অপশ্যন দিয়া আছে লোহিত, ভূগলী, পদ্মা আৰু চিয়াং। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ চি, পদ্মা। বাংলাদেশত গংগা নদীৰে মিলিত হোৱাৰ পিছত ব্ৰহ্মপুত্ৰ নদীক পদ্মা নামেৰে জনা যায়। ইয়াৰ পিছৰ প্ৰশ্ন, মূল মধ্যৰেখাৰ পৰা পূব আৰু পশ্চিম দিশৰ কোনো ঠাইৰ কৌণিক দূৰত্বক বোলা হয়? অপশ্যন দিছে অক্ষাংশ, উচ্চতা, দ্ৰাঘিমাংশ আৰু বিস্তাৰ। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ চি, দ্ৰাঘিমাংশ। মূল মধ্যৰেখাৰ পৰা পূব আৰু পশ্চিম দিশৰ কোনো ঠাইৰ কৌণিক দূৰত্বক বোলা হয় দ্ৰাঘিমাংশ। ইয়াৰ পিছৰ প্ৰশ্ন, নিম্নলিখিত যুগ্মসমূহৰ কোনটো যুগ্ম শুদ্ধতকৈ ৰজিতাক খোৱা নাই? অপশ্যন দিছে হাইড্ৰস্পিয়াৰ ইষ্টু পানী, বায়ু স্পিয়াৰ ইষ্টু পৰিৱেশ, এটস্পিয়াৰ ইষ্টু বায়ু, লিথস্পিয়াৰ ইষ্টু স্থল। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ডি, লিথস্পিয়াৰ ইষ্টু স্থল। ইয়াৰ পিছৰ প্ৰশ্ন, চুনামি সংগঠিত হোৱা অঞ্চল হৈছে? অপশ্যন দিছে মহাসাগৰ, মৰুভূমি, উচ্চ পৰ্বত আৰু গভীৰ অৰণ্য। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ এ, মহাসাগৰ। চুনামি সংগঠিত হোৱা অঞ্চল হৈছে মহাসাগৰ। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত নিম্নলিখিত কোনটো শব্দ সন্নিৱিষ্ট নাই? অপশ্যন দিছে ছেকুলাৰ, ডেমক্ৰেটিক, ফেডাৰেল আৰু ছ'চিয়েলিষ্ট। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ চি, ফেডাৰেল। ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত ফেডাৰেল শব্দ সন্নিৱিষ্ট নাই। ইয়াৰ পিছৰ প্ৰশ্ন, মুদ্ৰাবিহীনভাৱে বয়বস্তুৰ ব্যৱহাৰৰ পুৰণি প্ৰথাটো হৈছে? অপশ্যন দিছে পাইক ছিষ্টেম, বিনিময় প্ৰথা, বেংকিং ছিষ্টেম আৰু ৰায়ত ছিষ্টেম। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ বি, বিনিময় প্ৰথা। মুদ্ৰাবিহীনভাৱে বয়বস্তু ব্যৱহাৰ পুৰণি প্ৰথাটো হৈছে বিনিময় প্ৰথা। ইয়াৰ পিছৰ প্ৰশ্ন, দাল বাটি চুৰমা নামৰ প্ৰখ্যাত খাদ্যটি সাধাৰণতে কোন ৰাজ্যত পৰিৱেশন কৰা হয়? অপশ্যন দি আছে পাঞ্জাব, ৰাজস্থান, বিহাৰ আৰু উৰিষ্যা। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ বি, ৰাজস্থান। দাল বাটি চুৰমা নামৰ প্ৰখ্যাত খাদ্যটি সাধাৰণতে ৰাজস্থান ৰাজ্যত পৰিৱেশন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, সেউজীয়া উদ্ভিদৰ ওপৰত ভৰ্তি থকা প্ৰাণীক কি বুলি জনা যায়? অপশ্যন আছে অমনিভোৰাছ, কাৰ্নিভোৰাছ, কেনিবেলছ আৰু হাৰ্বিভোৰাছ। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ ডি, হাৰ্বিভোৰাছ। আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ প্ৰশ্ন, ভাৰতীয় সংবিধানৰ কোনখন অনুসূচীত উত্তৰ পূব ভাৰতত পাহাৰ আৰু জনজাতীয় অঞ্চলৰ বাবে স্বায়ত্ব শাসনৰ ব্যৱস্থা কৰা হৈছে? অপশ্যন আছে ষষ্ঠ অনুসূচী, পঞ্চম অনুসূচী, অষ্টম অনুসূচী আৰু নৱম অনুসূচী। ইয়াৰ শুদ্ধ এঞ্চাৰটো হ'ল অপশ্যন নম্বৰ এ, ষষ্ঠ অনুসূচীত। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব আৰু আগলৈ ইম্পৰ্টেণ্ট ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।